নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল। মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰথম শ্লোগানটো আছিল যে তেওঁ আহিয়েই অৰ্থাৎ তেওঁ চৰকাৰৰ কাৰ্যকাল ভাৰ লৈয়েই প্ৰথমটো কেবিনেট বৈঠকত ৰাজ্যৰ যিসমূহ কণ্ট্ৰেকচুৱেল শিক্ষক আছে অৰ্থাৎ শিক্ষাভিত্তিক শিক্ষক আছে তেওঁলোকৰ চাকৰি নিয়মীকৰণ কৰা, কিন্তু এই বাস্তৱ ক্ষেত্ৰত এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই। পেপাৰত প্ৰকাশ পাইছে বেতন সুৰক্ষাসহ চাকৰি নিয়মীকৰণ, শিক্ষামন্ত্ৰীৰ সঁহাৰি নাই, শূন্যতাত শিক্ষকৰ আন্দোলনৰ হুংকাৰ। মূল্যায়ন বহি লাভ নকৰাত বিমৰত শিক্ষক শিক্ষাৰ্থী, বিনা চৰ্তে বেতন সুৰক্ষাসহ চাকৰিৰ নিয়মীকৰণৰ দাবীৰে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে ৰাজ্যৰ টেট শিক্ষকসকলে। অহা 20 জুনৰ ভিতৰত চৰকাৰে এই ক্ষেত্ৰত সঁহাৰি নিদিলে ৰাজপথত আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি সদৰি কৰিছে সদৌ অসম প্ৰাথমিক উত্তীৰ্ণ শিক্ষক সমাজে। এটা বিজ্ঞপ্তিত শিক্ষক সমাজৰ সভাপতি লগতে সাধাৰণ সম্পাদক তেওঁলোকে কয় যে 19 মে'ত অসমৰ শিক্ষামন্ত্ৰীলৈ তেওঁলোকে স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে আৰু গুণোৎসৱৰ মাধ্যমেৰে টেট শিক্ষকৰ চাকৰি নিয়মীকৰণ কৰিবলৈ চৰকাৰে লোৱা বৈষম্যমূলক আৰু ভিত্তিহীন সিদ্ধান্ত বাতিল কৰি ঠিকাভিত্তিক আৰু ষ্টেটপুল শিক্ষকৰ চাকৰি বিনা চৰ্তে বেতন সুৰক্ষাসহ নিয়মীকৰণ কৰিবলৈ এই স্মাৰকপত্ৰৰ জৰিয়তে এমাহৰ সময়সীমা বান্ধি দিয়া হৈছিল। লগতে 20 জুনৰ ভিতৰত এই বিষয়টোক লৈ স্থিতি স্পষ্ট কৰিবলৈ মন্ত্ৰী পৰ্যায়ৰ বিভাগীয় আলোচনাৰো পোষকতা কৰা হৈছিল। কিন্তু স্মাৰকপত্ৰ প্ৰদানৰ 10 দিন উকলি যোৱাৰ পিছতো শিক্ষা বিভাগে কোনো ধৰণৰ সঁহাৰি অথবা সদিচ্ছা প্ৰকাশ নকৰাত তেওঁলোক ক্ষুণ্ণ হৈ পৰিছে বুলি উল্লেখ কৰি কয়, চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সদিচ্ছা লাভ নকৰাৰ বাবে আমাৰ সংগঠনৰ অন্তৰ্গত প্ৰতিখন জিলা কমিটিলৈ আগন্তুক 10 জুনৰ ভিতৰত জিলা পৰ্যায়ত সাধাৰণ সভা অনুষ্ঠিত কৰি গণতান্ত্ৰিক কাৰ্যসূচীৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে আৰু নিযুক্তিৰ 10-11 বৰ্ষ অতিক্ৰম কৰা শিক্ষকসকলৰ চাকৰি বিনা চৰ্তে বেতন সুৰক্ষাসহ নিয়মীকৰণৰ ন্যায়সংগত দাবীৰ প্ৰতি সঁহাৰি নিদি বিভাগ তথা চৰকাৰে এক প্ৰকাৰ শিক্ষকসকলক শ্ৰেণীকোঠা এৰি প্ৰাপ্যৰ দাবীৰে গণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰিবলৈ বাধ্য কৰাইছে। শিক্ষক সমাজৰ বাৰম্বাৰ আলোচনাৰ জৰিয়তে সমস্যাৰ সমাধান কৰিবলৈ আহ্বান জনাইছিল যদিও কাৰ্যত শিক্ষকসকলৰ এই আহ্বানক কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা হোৱা নাই, যাৰ বাবে উপায়ন্তৰকৈ যুক্তিসংগত আৰু ন্যায্য প্ৰাপ্যৰ বাবে শিক্ষক সমাজে গণতান্ত্ৰিক কাৰ্যসূচী ল'বলৈ বাধ্য হৈছে। ভৱিষ্যতৰ প্ৰতি শংকিত শিক্ষকসকলৰ মানসিক স্থিতিয়ে গুণগত শিক্ষাৰ মান নিম্নগামী কৰে বুলিও শিক্ষক সমাজে উল্লেখ কৰে। সেয়েহে প্ৰাথমিক শিক্ষা ব্যৱস্থাৰ মান উন্নত কৰাৰ স্বাৰ্থত শিক্ষাভিত্তিক তথা ষ্টেটপুল শিক্ষকৰ চাকৰি বিনা চৰ্তে নিয়মীকৰণ কৰিব লাগে বুলি শিক্ষক সংগঠনটোৱে দাবী জনায়। সাধাৰণ সম্পাদক প্ৰাথৰ প্ৰথমিক গগৈ আৰু কুলজিৎ ঠাকুৰে কয় যে শিক্ষক সমাজ কেতিয়াও ৰাজপথৰ আন্দোলনৰ পক্ষপাতি নলয়, কিন্তু চৰকাৰ তথা বিভাগৰ সময়োচিত আৰু উপযুক্ত সঁহাৰি নোপোৱাৰ ফলতহে গণতান্ত্ৰিক কাৰ্যসূচী গ্ৰহণৰ পৰিৱেশ সৃষ্টি হয়, যাৰ বাবে স্মাৰকপত্ৰৰ দাবী অনুসৰি 20 জুনৰ পূৰ্বে সমস্যা সমাধান কৰিবলৈ সংশ্লিষ্ট বিভাগটোক তেওঁলোকে আহ্বান জনায়। তদুপৰি ছেপ্টেম্বৰ মাহতে আৰম্ভ হোৱা শিক্ষকসকল অনলাইন বদলীকৰণৰ ব্যৱস্থা শীঘ্ৰে সমাপ্ত কৰি একক বদলীকৰণৰ বিশেষকৈ জৰিয়তে এখন জিলাত 10 বছৰ কৰ্ম সম্পাদন কৰা শিক্ষক বিনা চৰ্তে গৃহ জিলালৈ বদলীকৰণ কৰিবলৈ তেওঁলোকে দাবী কৰিছে। আনহাতে ষষ্ঠ শ্ৰেণীৰ গণিত আৰু বিজ্ঞান বিষয়ৰ পাঠ্যপুথি ইংৰাজী ভাষাত প্ৰদান কৰাৰ বিপৰীতে অনুশীলন পুথি মাতৃভাষাৰ প্ৰস্তুতৰ বাবে শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত সৃষ্টি হোৱা বিভ্ৰান্তি আঁতৰ কৰিবলৈ প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজে আহ্বান জনাইছে। শৈক্ষিক দিনপঞ্জী অনুসৰি 1 জুনৰ পৰা প্ৰথম যিটো মূল্যায়ন ফাৰ্ষ্ট ইভালুৱেশ্যন আৰম্ভ হ'ব। ইয়াৰ বিপৰীতে আজিলৈকে অসম চৰকাৰে তেওঁলোকক যিটো মূল্যায়ন বহি এই বহিৰ যোগান ধৰিব পৰা নাই। গতিকে শিক্ষকসকলৰ ক্ষেত্ৰত অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ মাজত কোঅপাৰেশ্যন কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ মূল্যায়ন বহীসমূহ এতিয়ালৈকে বিতৰণ নকৰাত তেওঁলোকৰ এই সমস্যাটো দেখা দিছে। ছাৰ বাইদেউসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।